নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ মই ইন টি ভিডিঅ'লৈ আজি মানে ভয়চ চাফাৰ কৰা নাই ডাইৰেক্ট ভইচ দিছোঁ কথা এটা ক'বৰ কাৰণে আহিছোঁ মানে মই সেইদিনাখন মহালয়াৰ ভিডিঅ' এটা দিছিলোঁ তো মহালয়াৰ ভিডিঅ'টো দিওঁতে মানে কমেণ্ট কৰিছে জানে যে গৰু বিহুৰ দিনাখন কেইটা বজাত উঠা বোলে মহালয়াৰ দিনাখন মানে ক'ব ক'ব বিচাৰিছে যে মহালয় দিনাখন ইমানকালে উঠা গৰু বিহুৰ দিনাখন বোলে কেইটামান বজাত উঠা তো বিহু বুলি ক'লে আৰু এমাহৰ আগৰ পৰাই প্ৰস্তুতি থাকে পিঠা পনাৰ পৰা আদি কৰি আৰু বিহু আৰু মহালয়াটো সম্পূৰ্ণ পৃথক কাৰণ মহালয়া হৈছে দেৱীমাৰ আগমন আৰু বিহু হৈছে এটা উৎসৱ আৰু মহালয়টো হৈছে এটা পবিত্ৰ দিন আমাৰ দেৱী মায়ে পৃথিৱীখনলৈ নামি আহে আৰু সেইদিনাখন যদি খোজকাঢ়িব যায় তেতিয়াহ'লে দেৱী মাৰ আগমন দেৱী মাৰ মানে আশীষ পোৱা যায় আৰু কিবা যদি বেমাৰ আজাৰ হৈ থাকে সেইবিলাকো দূৰ হয় সেইটো কাৰণেই যোৱা হয় আৰু ইয়াত বি গৰু বিহুৰ দিনাখন কোনটো বজাত কেইটা বজাত উঠা হয় বা মহালয় দিনাখন কেইটা বজাত উঠা হ'লে তাৰ মাজত একো মানে মিল নাথাকে মানে বেয়াকৈ কমেণ্ট নকৰিব পাৰে মানে এনেই সুধিবৰ কাৰণেও ক'ব পাৰে সেইটো মই নাজানো কিন্তু মানে কথাটো ওলোৱাৰ কাৰণে মই কৈ দিছোঁ আৰু উৰুকা বিহু মানে গৰু বিহু দিনাখন সোনকালে উঠা হয় খালী তিনিটা বজাতে উঠা নহয় বাৰু সেইখিনি মহালয় আদিনাখন উঠা হয় কাৰণ ডিজিমাৰ আগমন সেইটো সকলোৱে জানে আৰু এয়াই কওঁ আৰু আৰু কি কওঁ মানে সেই সেইটো কাৰণে ক'ব লাগিছে আৰু